ভাল বেয়া তিতা মিঠাবোৰ কিমান পৰ্যায়লৈকে আওকাণ কৰাটো সম্ভৱ? ভুল সকলোৰে হয়, মোৰো হৈছিলে, কাৰণ মইতো এজন মানুহ, লগতে এজন অভিনেতা, এজন আৱেগিক অভিনেতা। প্ৰিয় বন্ধু-বান্ধৱীসকল, অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাৰ এক আৱেগিক পোষ্ট। আচলতে অভিনেতাজনে কিয় এনেদৰে লিখিবলৈ বাধ্য হ'ল, সেই পোষ্টটোতনো কি আছে, এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাবলৈ চেষ্টা কৰিম। জনপ্ৰিয় অভিনেতা যতীন বৰাই লিখে যে, পুৰণিক পাহৰো বুলি কিমান পৰ্যায়লৈ পাহৰাটো সম্ভৱ? ভাল বেয়া তিতা মিঠাবোৰ কিমান পৰ্যায়লৈ আওকাণ কৰাটো সম্ভৱ? নিজৰ মাজৰ ধুমুহাবোৰক বাম আৰলৈ হ'বলৈ এৰি দিয়াটো কিমানখিনিলৈ সম্ভৱ? আমি মানুহবোৰ যে তেনেই সাধাৰণ, অথচ কিমান সময় লাগে আমাক ভাবি উলিয়াবলৈ যে জীৱন মানেই যে আৱেগ, নে ই এটা অংশহে জীৱনৰ। হয়, মই আৱেগিক, কাৰণ মই এজন অভিনেতা। আৱেগ নাথাকিলে মই কেনেকৈ অভিনয় কৰিব পাৰিম? মই যতীন বৰা আচলতে কলম পাৰৰ যতীন্দ্ৰনাথ বৰা, চেলুলয়ড ধাৰাবাহিক ভাম্যমান VCD চলচ্চিত্ৰ আৰু আজিৰ এই গ্লেমাৰ। যতীন্দ্ৰনাথৰ পৰা যতীন হোৱালৈকে বস্তুবোৰ বহুখিনিয়েই সলনি হ'ল। বাৰু যি কি নহওক, ভুল সকলোৰে হয়, মোৰো হৈছিলে, কাৰণ মইতো এজন মানুহ, লগতে এজন অভিনেতা, এজন আৱেগিক অভিনেতা। ইতি যতীন বৰা। প্ৰিয় বন্ধু-বান্ধৱীসকল, আপোনালোকে নিশ্চয় অভিনেতাজনৰ এই কথাসমূহ নিশ্চয় বুজি পাইছে। যিসকলে অভিনেতাজনৰ অভিনয় চাই ভাল পায়, ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব। ধন্যবাদ।